বিৰতি বনোৱাৰ মুখ্য উদ্দেশ্যটো হ'ল আমাৰ এতিয়া বহু ছাত্ৰ ছাত্ৰীয়ে হাই ছেকেণ্ডেৰী পাছ কৰি গ্ৰেজুৱেশ্যনত নামভৰ্তি কৰিব, মানে গ্ৰেজুৱেশ্যন কৰ্চত। 2023 বৰ্ষৰ পৰা নতুন শিক্ষা নীতিৰ মতে গ্ৰেজুৱেশ্যন আৰম্ভ হ'ব। গ্ৰেজুৱেশ্যনক FYUGP মানে 4 ইয়াৰ্ছ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰাম বুলি কোৱা হ'ব, যিটো 4 বছৰীয়া হ'ব। এতিয়া আমাৰ ল'ৰা ছোৱালীবোৰ যাতে বিপথে পৰিচালিত নহয় বা তেওঁলোকৰ যাতে কোনো ধৰণৰ প্ৰব্লেম নহয় ইন ফিউচাৰ, ৰাইট আফটাৰ গ্ৰেজুৱেশ্যন তেওঁলোকে যদি সফল হ'ব বিচাৰিছে, তো তেনে সফল হ'বলৈ কি কাম কৰিব লাগিব একেবাৰে গ্ৰেজুৱেশ্যন কৰ্চৰ আৰম্ভণিৰ পৰাই, তেনে কিছুমান কথা মই ক'ম। মই ইয়াত যিবোৰ কথা ক'ম হয়তো এই কথাবোৰ সকলোৰ বাবে প্ৰযোজ্য নহ'বও পাৰে, কিন্তু সকলোৱে নিজা নিজা পৰিস্থিতিক মিলাই এই কথাবোৰ অনুকৰণ কৰাৰ চেষ্টা কৰিব লাগে। মই সেইটোৱে ক'লোঁ, তাৰপিছত মই এতিয়া আৰম্ভ কৰিছোঁ। আমি যেতিয়া হাই ছেকেণ্ডেৰীৰ পৰা গ্ৰেজুৱেশ্যনত নাম লিখাওঁ, তেতিয়া আমাৰ বহু ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন কাৰণত এইটো কথা ভাবি লয় যে যিহেতু কলেজত আহিলোঁ, কলেজত অহাৰ বাবে এতিয়া মই আগৰ দৰে নপঢ়িলেও হ'ব, বা মই এতিয়া আগৰ দৰে মোৰ লাইফ নহয়, এতিয়া মই ইণ্ডিপেণ্ডেণ্টলি বহুত কাম কৰিব পাৰোঁ। আগত স্কুলত ক্লাছ নকৰিলে ধৰে, ক্লাছ নকৰিলে গাৰ্জেনক কয়, কিন্তু কলেজত সেইটো নকৰে। মন গ'ল এটা ক্লাছ কৰিলোঁ, মন গ'ল দুটা কৰিলোঁ, মন গ'ল মই নকৰিলোঁ, মন গ'ল গ'লোঁ, মন গ'ল নগ'লোঁ, সেইটো বহুত দেখা পোৱা যায়। যিহেতু মই কলেজতে কৰ্মৰত, সেইকাৰণে মই কথাবোৰ কৈছোঁ। কিন্তু এতিয়া নতুন শিক্ষানীতিৰ মতে কি হৈছে, যদি কোনো এজন ছাত্ৰ বা ছাত্ৰীয়ে ডেইলি ক্লাছ এটেণ্ড নকৰে, তেতিয়াহ'লে তেওঁৰ সেই এটেণ্ডেঞ্চৰ যিটো মাৰ্কছ থাকিব, ইণ্টাৰনেল মাৰ্কছৰ 5 নম্বৰ মাৰ্কছটো এটেণ্ডেঞ্চৰ কাৰণে ৰখা হৈছে। আৰু তেওঁ যদি ক্ষতি বহুত কৰে, মিনিমাম 85 আৰু 90% থাকিব লাগে, মানে যদি 100টা ক্লাছ হয় তেওঁ 85টা ক্লাছত উপস্থিত থাকিব লাগিব। আৰু যদি তেওঁ খুব ভাল ৰিজাল্ট কৰিব বিচাৰিছে, তেতিয়াহ'লে 100% থকাটোৱে তেওঁৰ বাবে ভাল, কিন্তু কিছু প্ৰব্লেম হ'লেতো বেলেগ কথা আৰু, ঠিক আছে। তো কলেজৰ যিবোৰ শিক্ষা দান কৰিব, সেই শিক্ষাবোৰটো তেওঁ মিছ কৰিবই, লগত তেওঁ সেই মাৰ্কছো মিছ কৰিব যদি তেওঁ সেই মেণ্টেলিটি লৈ কলেজলৈ আহে, ঠিক আছে। তো কলেজত নাম লিখোৱাৰ পৰা, ক্লাছ আৰম্ভণি হোৱাৰ পৰা, একেবাৰে ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰা তেওঁৰ এটাই মাইণ্ডত থাকিব লাগিব যে মোৰ এতিয়া গ'ল কি, মই ইয়াত আহিছোঁ কেলৈ, মোৰ অহাৰ কাৰণটো কি, ইয়াৰ পৰা মই ক'লৈ যাম, কি কৰিম, সেই বস্তুটো তেওঁ গ'লটো ডিফাইন কৰিব পাৰিব লাগিব। নহ'লে কিন্তু গ্ৰেজুৱেশ্যনত আহিব, গ্ৰেজুৱেশ্যন হয়তো যেন তেন পঢ়ি পাছো কৰি যাব, কিন্তু তেওঁৰ গ্ৰেজুৱেশ্যনৰ পিছতো কি কৰিম ক'ব নোৱাৰিব, কোনো ধৰণৰ মানে ক্লেৰিটি নাথাকিব, এনেই হাবাথুৰি খাই ফুৰিব। কোনোবাই ক'ব ITI কৰি লোৱা, সেইটো কৰিব, কোনোবাই ক'ব কম্পিউটাৰ কৰি লোৱা, সেইটো কৰিব, কোনোবাই ক'ব চাকৰি ওলাইছে এপ্লাই কৰি লোৱা, সেইটো কৰিব, য'ত ত'ত যি টিম মাথা মাৰি ক'তো একোৱে তেওঁ নাপাব। তো তেনেকুৱা যাতে পৰিস্থিতি নহয়, তাৰ বাবে তেওঁ একেবাৰে ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰাই এটাই মনত থোৱাব লাগে, সেইটো হ'ল গ্ৰ'থ মাইণ্ডছেট, মানে মই কেনেকৈ নিজক ডেভেলপ কৰিম, নম্বৰ 1। কাৰণ গ্ৰেজুৱেশ্যন আৰম্ভণিটো খুব কঠিন হয়। আমি হাই ছেকেণ্ডেৰী যেতিয়া পঢ়িছিলোঁ তাত, তাৰ যিটো মানে শিক্ষা পদ্ধতি, সেইটো সম্পূৰ্ণ পৃথক, গ্ৰেজুৱেশ্যনৰ লগত নিমিলে। কাৰণ ইয়াত আমি এটা বিষয় মেজৰ আৰু আন এটা বিষয় মাইনৰ লৈ পঢ়িবলগীয়া হয়, খুব আমি ছিৰিয়াছলি পঢ়িব লগা হয়। আৰু ইয়াত কি হয়, 7টা ছাবজেক্ট থাকিব, মেজৰ আৰু মাইনৰটো খুব জটিল হয়, ইয়াৰ বাবে আমি দুগুণ কষ্ট কৰিব লাগিব। আগত কি হয়, 1 নম্বৰীয়া প্ৰশ্ন আহে আৰু 5 নম্বৰীয়া আহে, খুব বেছি 6-7 নম্বৰীয়া আহে, তাতো বেছি নিলিখিলে হয়। কিন্তু গ্ৰেজুৱেশ্যনত এটা প্ৰশ্নই 15 নম্বৰ আহে, 15 নম্বৰৰ 5টা দি দিব, নহ'লে 15 নম্বৰৰ 6টা দি দিব, তেনেকুৱাকৈ প্ৰশ্ন আহে। 1-2 নম্বৰটো নাহেই, আৰু 15 নম্বৰ 4টা 5টা দিব, আৰু বাকী 5 নম্বৰ বা 4.5 নম্বৰ দিয়ে, সিমানেই আৰু নিদিয়ে। ইয়াৰ লিখন পদ্ধতিটো চেঞ্জ কৰিব লাগিব, আৰু শিক্ষা লোৱা শিকা পোৱা পদ্ধতিটো আমি চেঞ্জ কৰিব লাগিব। আৰু তাৰ বাবে আমি কলেজত গৈয়ে প্ৰথম কামটো লাইব্ৰেৰীৰ লগত চিনাকি হ'ব লাগে, লাইব্ৰেৰীৰ পৰা আমি বহুত জ্ঞান পাওঁ, সেই জ্ঞানবোৰ ল'ব লাগে। আৰু নেক্সট আমাৰ টিচাৰসকল, প্ৰফেচাৰসকলৰ লগত আমি অলপমান ক্লোজ হ'ব লাগে, তেওঁলোকৰ পৰা বহুত কথা শিকিবলৈ চেষ্টা কৰিব লাগে। কিছুমান প্ৰফেচাৰ হয়তো বহুত ব্যস্ত হ'ব পাৰে, বা কিছুমানৰ অলপ বেলেগ পাৰ্চনেলিটি থাকিব পাৰে, তো তেনে লোকৰ কথা মই কোৱা নাই, কিন্তু যাৰ লগত আমি পাৰোঁ, তো তেওঁৰ লগত আমি এপ্ৰ'চ কৰি আমি তেওঁৰ পৰা বহুতখিনি কথা শিকিব লাগে, ঠিক। ছেকেণ্ডটো হ'ল, এতিয়া বন্ধু বহুত পাবা, নেটৱৰ্ক, কলেজত ইমানেই বন্ধু পাবা তাৰ কোনো মানে সীমা সংখ্যা নাই, ল'ৰা বন্ধু, ছোৱালী বন্ধু, অসংখ্য বন্ধু। কিন্তু তুমি কেনে বন্ধুৰ লগত থাকিবা, কেনে বন্ধুৰ লগত বন্ধুত্ব কৰিবা, সেইটো তোমাৰ ওপৰত, মানে আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব। আপুনি যদি এতিয়া FYUGP নাম লিখাইছে, তেতিয়াহ'লে আপোনাৰ ওপৰত সেইটো নিৰ্ভৰ কৰিব। সেইবাবে আপুনি কি কৰিব, যেতিয়া নতুনকৈ বন্ধুত্বৰ পাখি মেলিব, তেতিয়াই ঠিক কৰি ল'ব যে এই ফ্ৰেণ্ডজন বা এই ফ্ৰেণ্ডজনী, তেওঁলোক মোৰ দৰে মাইণ্ডছেট তেওঁলোকৰ আছেনে নাই। কিছুমানৰ মাইণ্ডছেট হ'ল কলেজ মানে হ'ল এনজয় কৰা, তেনেকুৱাও থাকিব পাৰে। কিছুমানৰ মাইণ্ড হ'ল যে মানে কলেজত আহিম কিন্তু ক্লাছ নকৰোঁ, তেনেকুৱাও থাকে কিছুমান। কিছুমান কলেজলৈ আহে কিন্তু কলেজলৈ নাহে, মানে কলেজলৈ আহিম বুলি আহে কিন্তু নাহে কলেজলৈ। তো তেনেকুৱা বন্ধু বাছনি কৰি, যি বন্ধুৰ সংগ লৈ মই জীৱনত বেছি ইম্প্ৰুভ কৰিব পাৰিম, ডেভেলপ কৰিব পাৰিম, মই আগবাঢ়িব পাৰিম, তেনেকুৱা বন্ধু বন্ধুত্ব মানে তেওঁৰ সান্নিধ্যত থাকি আমি আগবাঢ়িব লাগে। আৰু যদি বন্ধু নাই, তেতিয়াহ'লেও একো নাই, ঠিক আছে, তেনেকুৱা কথা। তো নেক্সটটো হ'ল, এতিয়া
চেলেবাছ যিটো আমাৰ চেলেবাছ থাকিব ডিগ্ৰীৰ ফাৰ্ষ্ট ছেমিষ্টাৰ পৰাই, সেই চেলেবাছটো সম্পূৰ্ণ আমি খুটি নাটি মাৰি পঢ়িব লাগে আৰু তাৰ বাবে যি যি মানে প্ৰিভিয়াছ ইয়েৰ পেপাৰ সেইবোৰ চাব লাগে, এনচাৰ ৰাইটিং টেকনিক, ৰিডিং টেকনিক, ষ্টাডিং টেকনিক সেইবোৰ আমি শিক্ষকসকলৰ পৰা ল'ব লাগে। তাৰপিছত আমি ইয়াৰ বাহিৰে অলপমান খালী টাইম উলিয়াই মোৰ মানে ইংলিছটো ৰাইটিংটো অলপ উইক বা মোৰ ভোকেবুলাৰী উইক, মোৰ গ্ৰামাৰ উইক, মোৰ কথা কোৱাত অলপ প্ৰব্লেম হয়, কমিউনিকেশ্যন প্ৰব্লেম, পাৰ্চনেলিটি প্ৰব্লেম, তেনেকুৱা যিবোৰ মানে নিজৰ উইক এৰিয়া, সেই উইক এৰিয়াত ষ্ট্ৰং কৰাৰ সময় ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰ পৰা আমি আৰম্ভ কৰি দিব লাগে। বহুতে সেইটো নকৰে, আমি জানো যে ছেমিষ্টাৰ ছিষ্টেম হয়, আহোঁহে পৰীক্ষা মানে আহিয়ে যায়, ক্লাছ দুদিনমান হয় শেষে হৈ যায়, বহুতে মানে তেনেকুৱাকৈ ক'ব নোৱাৰাকৈ মানে বহুত সময় নষ্ট কৰি পেলায়, সেইটো যাতে হ'ব নালাগে, ঠিক আছে। আৰু তাৰ লগত আমি লাহে লাহে যেতিয়া এইবোৰ ডেভেলপ কৰিম, ইয়াৰ লগত আমি চাব লাগে যে মই কম্পিউটাৰ কোৰ্চটো কৰিব পাৰিম নেকি, মোৰ তাত যদি ধন আছে বা মোক যদি কোনোবাই স্পনচাৰ কৰিব বিচাৰিছে ঘৰৰ কোনোবা বা ঘৰৰে মানুহ, তেতিয়া মই যদি পাৰোঁ কম্পিউটাৰ কোৰ্চ কৰি ল'ব লাগে, বহুত সহায় পাব। অন্যান্য যিবোৰ কোৰ্চ যিবোৰ মানে মোক ইন ফিউচাৰ সহায় কৰিব তেনে কোৰ্চ কৰিব লাগে। আৰু লগত আমি এটা কাম কৰা উচিত, সেইটো হ'ল যে মোৰ গ্ৰেজুৱেশ্যনৰ পিছত মই কি কৰিম, মই চাকৰিৰ কাৰণে এপ্লাই কৰিম, মই চাকৰি কৰিম নে উচ্চ শিক্ষাৰ কাৰণে কৰিম, তো সেইটো ডিচাইড কৰি লোৱাৰ পিছত আমি তাৰ কাৰণে ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰা প্লেন কৰি ল'ব লাগে। যদি উচ্চ শিক্ষা কৰিম, মই যদি মাষ্টাৰ্ছ ডিগ্ৰী কৰিম, তেতিয়াহ'লে মাষ্টাৰ্ছ ডিগ্ৰীৰ বাবে মই কি কৰিম, তাৰ বাবে কি পঢ়িব লাগিব যাতে মই তাত ছিট পাম, বা মই তাৰপিছত কি কৰিম, সেইবোৰ প্লেন বনাই তাৰ বাবে পঢ়া আৰম্ভ আমি ইয়াৰ লগতে একেলগে সমান্তৰালভাৱে কৰি নিব লাগিব। বহুতে সেইটো নকৰে, বহুতে ডিগ্ৰী শেষ হয় তাৰপিছত ভাবি যে কি কৰিম, তেতিয়া অলপ প্ৰব্লেমেটিক হৈ যায় বস্তুবোৰ, আমি বহুত আগৰ পৰাই সেইবোৰ চিন্তা কৰিব লাগে, ঠিক। নেক্সটটো হ'ল কিছুমান আমি প্ৰেক্টিকেল কামো কৰিব লাগে, যেনে কলেজত এন চি চি থাকে, এন এছ এছ থাকে, তেনেকুৱা মানে আমি যিবোৰ অৰ্গেনাইজেশ্যন তাৰ লগত আমি যোগ হ'ব লাগে। অন্যান্য যিবোৰ কাম নাইকিয়া গ্ৰুপ তাত আমি জইন হৈ লাভ নাই, যিটো গ্ৰুপত জইন হৈ আমি কিবা এটা পাম তেনে গ্ৰুপতে আমি জইন হ'ব লাগে, ঠিক আছে। আৰু কলেজ পঢ়ি থাকোঁতে বহুতে পাৰ্ট টাইম কৰিব বিচাৰিছে বা বিচাৰে আৰু তেওঁলোকৰ ঘৰৰ আৰ্থিক অৱস্থা বেয়া, তেতিয়া তেওঁলোকে সেই কামটো কৰিব পাৰে কলেজৰ আশে পাশে বা কলেজ থকা টাউনৰ আশে পাশে, তাত যদি ক'ৰবাত তেনেকুৱা পাৰ্ট টাইম জব কৰিব পৰা সুবিধা থাকে সেইটো বিচাৰিব লাগে আৰু কাম কৰিব লাগে, যাতে পইচাও পাই থাকে, ডিগ্ৰীও হৈ থাকে আৰু পিছত ডিগ্ৰী হোৱাৰ লগে লগে চাকৰিও পাই যায়, সেইটো প্ৰিপেৰেশ্যনটো কৰি, ঠিক আছে। লেটছ এ মোৰ বোলে পিছত চিভিল ছাৰ্ভিচত যোৱা মন, হাঁ, তেতিয়াহ'লে মই ডিগ্ৰী ফাৰ্ষ্ট মানে ছেমিষ্টাৰ পৰাই এতিয়াৰ পৰাই মই চিলেবাছটো কিনিম, কিতাপ কিনিম, প্ৰিভিয়াছ ইয়েৰ পেপাৰ চাম, ইউটিউব ভিডিঅ' চাম, বিভিন্ন বস্তু সেই পৰীক্ষাৰ লগত জড়িত বস্তু মই চাই যাম, আৰু লগত ডিগ্ৰীটোৰ লগত ইয়াৰো মানে পৰীক্ষা মানে ইয়াৰো মানে বস্তুবোৰ মই চাই যাম, যাতে ডিগ্ৰী পৰীক্ষা শেষ হ'ব, মাৰ্কশ্বিট পাম বা চাৰ্টিফিকেট পাম, লগালগ মই ইউ পি এছ চি, এ পি এছ চি, চিভিল ছাৰ্ভিচ, এছ এছ চি বা যিকোনো পৰীক্ষাৰ বাবে এপ্লাই কৰিম আৰু পাছ কৰিব পাৰোঁ, যাতে মই ডিগ্ৰীৰ পিছত যাতে মোৰ আকৌ চিন্তা কৰিবলগীয়া নহয় যে মই এতিয়া কি কৰিম, তেনেকুৱা কৰি কৰি বহুতৰ টাইম পাৰ হৈ যায়, সেইটো যাতে নহয়, ঠিক আছে। আৰু কলেজৰ থকা টাইমত আমি চব স্কিল ডেভেলপ কৰিব লাগে, ফাৰ্ষ্ট ছেমিষ্টাৰ পৰা সেইটো কামটো আৰম্ভ কৰিব লাগে। চব স্কিল মানে হ'ল ইংলিছ স্পিকিং স্কিল, পাৰ্চনেলিটি ডেভেলপমেণ্ট, আৰু ট্ৰান্সলেশ্যন স্কিল, বা মানে বেলেগ যদি আমি কথা কওঁ তেতিয়াহ'লে কম্পিউটাৰটো বাৰু তাত থাকিবই লগতে, আৰু মই পাহৰিছোঁ এইটো কি বুলি কয়, ভোকেবুলাৰী ডেভেলপমেণ্ট, ইণ্টাৰভিউ স্কিল, ইণ্টাৰভিউত আমি কেনেকৈ কথা পাতিম, ইণ্টাৰভিউত আমি কেনেকৈ প্ৰশ্নৰ উত্তৰ দিম, প্ৰশ্নৰ সন্মুখীন হ'ম, সেই বস্তুবোৰক চফ্ট স্কিল বুলি কয়, তেনেকুৱা চফ্ট স্কিল আমি শিকিব লাগে, ঠিক আছে। তাৰপিছত কেৰিয়াৰ পাথ, মই এইটো ক'লোৱেই অলৰেডি, কি জব ল'ম, এইটো জব নহ'লে এইটো জব, বা এইটোৱে জব ল'ম মই, বেলেগ নলওঁ, সেইটো ক্লেৰিটিভাৱেই আমি বুজিব লাগে। তাৰপিছত মেণ্টৰশ্বিপ, গাইডেঞ্চৰ কাৰণে সহায় বিচাৰি আহিব লাগে, টিচাৰৰ পৰা গাইডেঞ্চ ল'ব লাগে, ছিনিয়ৰ পৰা বা মানে অন্যান্য যিবোৰ আমাৰ ব্যক্তি আছে, অনলাইন ব্যক্তি আছে, যিবোৰ মানে যাক আমি ইনফ্লুয়েঞ্চাৰ বুলি কওঁ, তেওঁলোকৰ সহায় ল'ব লাগে যে মই এইটো কৰিব বিচাৰিছোঁ পাৰিম নাই, এইটো কৰিব বিচাৰিছোঁ পাৰিম নাই, মানে মেণ্টৰশ্বিপ আৰু গাইডেঞ্চ এই কামটো আৰম্ভ কৰি দিব লাগে, ঠিক আছে। তাৰপিছত কলেজত বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক মানে অনুষ্ঠান চলিয়ে থাকে, যেনে কনফাৰেঞ্চ পাতিব, ছেমিনাৰ পাতিব, ৱৰ্কশ্বপ পাতিব, খেল ধেমালি পাতিব, কুইজ পাতিব, ডিবেট কম্পিটিশ্যন পাতিব, যিয়ে নাপাতক কিয় কলেজৰ বা কলেজৰ বাহিৰত কলেজত গৈ যদি প্ৰতিনিধিত্ব প্ৰয়োগ কৰিব লাগে, সেইটোত কেতিয়াও পিছ হুহুকি থাকিব নালাগে, সেইটো চান্সটো পাই লগালগ যাব লাগে, তাত গৈ শিকিব লাগে, কথা কোৱাৰ পাব্লিক স্পিকিংটো তেতিয়াহে আহিব, কনফিডেঞ্চটো তেতিয়াহে আহিব, তেনেকুৱা কাম আমি কৰিব লাগে। আৰু বহুতে সেইটো ৱৰ্কশ্বপ ছেমিনাৰ বুলি ক'লে দৌৰে, আজি সেইবোৰ আছে কলেজত নাযাওঁ ক্লাছ, তেনেকুৱাভাৱে, কিন্তু আমি সেইটো কৰিব নালাগে। আৰু যদি হাই ছেকেণ্ডেৰী পাছ কৰা চাকৰি ওলায় আৰু যদি আপুনি বিচাৰিছে বা তুমি যদি বিচাৰিছা এপ্লাই কৰিবলৈ, তেতিয়াহ'লে সেইটো কৰিব লাগে, কাৰণ সেইটো কৰিলে মানে পৰীক্ষাত বহিলে গম পোৱা যায় যে কেনেকুৱা প্ৰশ্ন আহে আৰু মানে মই পাৰিম নে নোৱাৰিম, বা মই যদি ঘৰত আৰ্থিক ধৰক খুব বেয়া আৰু সেইটো কাৰণে মই যদি চাকৰিটো পাই যাওঁ মই যামেই, তো সেই কামটো আমি প্ৰথম আৰম্ভণিৰ পৰা কৰি যাব লাগে। তাৰপিছত অন্যান্য মানে যিবোৰ কথা থাকে,
হ্যাঁ এটা স্টুডেন্ট যাব পলিটিক্স থাকে স্টুডেন্ট পলিটিক্সত খুব বেশিকে সোমাই যাব নালাগে যে ছাত্র সন্থার কিনা কবি থাকে যে কলেজব তো ইমান ডিপলি সোমাই থাকব নালাগে কিন্তু তাতো অল্প যাব লাগে চাব লাগে যাতে মানে কেনে সিলেকশন হয় এটা মানে স্টুডেন্ট ইউনিয়ন কি কি কাম কাম করে তেনেকা কথা মানে শিকিব লাগে ঠিক আছে আর যিমান পারে নিজক ডেভেলপ করব লাগে বেলেগ কথা চিন্তা করব নালাগে হ্যাঁ কিছু গিয়ে প্রেমত পড়ে যায় বা প্রেম প্রেমত ওকে কিন্তু মানে ব্যালেন্স আনিব পারিব লাগিব লগত বেয়া সংগ দুষ্ট সংগ বহুতে লৈ লয় মদ ভাং কানি ইয়ারপরা যাতে নিজকে বসাই রাখে সেইটো আপনারই দায়িত্ব মানে সেইটো তোমারই দায়িত্ব কারণ সেইটো বেলেগে সেইটো কেতিয়াও নাপায় কারণ বেলেগে যিমান পারে ধ্বংসর পথলে নিয়ে নিব আমি নিজে বুঝিব লাগিব যে মই ইয়াত কিয় আহিছো এই কলেজত মই কিয় আহিছো কিহর বাবে আহিছো কার বাবে আহিছো মই যদি ইয়াত নথকা হলে কত থাকিলো হয় সেইটো কথা আমি সদায় মনত থব লাগে মই ইয়াত কি করে আছো তেতিয়াহে আমি এটা শুদ্ধ পথত যাব পাৰিম সেই কথাবোৰ আমি মনত থব লাগে আৰু থলেহে আমি আগবাঢ়িব পাৰিম আৰু যদি এই কথাবোৰ ফলো কৰা যায় তেতিয়াহ'লে গ্ৰেজুৱেশ্যনো শেষ হ'ব চাকৰি ওলালে ওলায় প্ৰতি বছৰে টাইমতে ওলায় ফেব্ৰুৱাৰীত ওলায় তেতিয়া এপ্লাই কৰিলে ইউ পি এছ চি হওক বা যিকোনো পৰীক্ষা অকল ফেব্ৰুৱাৰী বুলিয়ে নহয় ওলাই থাকে এপ্লাই কৰিলে পাব মানে পায়ে যাব কাৰণ তেওঁ চাৰি বছৰ তেওঁ প্ৰিপেৰেশ্যন চলাই আছে পাবই তেনেকুৱা কৰিব লাগিব আৰু যদি চাকৰি নহয় মই বোলে এণ্টাৰপ্ৰেনৰশ্বিপ নিজা বিজনেছ কৰিম নিজা খেতি কৰিম নিজৰ কাম আৰম্ভ কৰিম মই প্ৰাইভেট জব কৰিম তেতিয়াহ'লে তেওঁ সেইটো দিশে কাম কাম কৰক ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰাই আৰু যদি কোনোবাই বিচাৰিছে যে মই অকল জ্ঞান ল'ম কাৰণ মোৰ ঘৰত অ'কে মোৰ ঘৰত একো প্ৰব্লেম নাই মোক কৈছে যে তই যা জ্ঞান ল তেতিয়াহ'লে আপুনি জ্ঞান লওক তুমি জ্ঞান লোৱা লাইব্ৰেৰী যোৱা কিতাপ পঢ়া চিলেবাছ কিতাপ পঢ়া আৰু আউট অফ চিলেবাছ কিতাপ পঢ়া তেনেকুৱা কাম কৰা গোটেই সেই গ'লটো আমি ডিটাৰমাইন কৰিব লাগে আৰু কোনোবাই যদি বিচাৰিছে যে মই জাষ্ট ফূৰ্তি কৰিব আহিছোঁ তেতিয়াহ'লে ইটছ অ'কে বেকৰ পিছত বেক হ'ব পিছত ডিগ্ৰী কমপ্লিট নহ'ব এনাৰ্জি শেষ টাইম শেষ পইচা শেষ আৰু কিতা লাগিব গতিকে তেনে যাতে প্ৰব্লেম নহয় সেইকাৰণে আমি গ্ৰেজুৱেশ্যনৰ পিছৰ পৰাই আৰম্ভণিটো কৰিব লাগিব মানে চৰি গ্ৰেজুৱেশ্যনৰ আৰম্ভণিৰ পৰাই বহুতৰ সেইটো ডাঙৰ প্ৰব্লেম মই নিজে দেখিছোঁ মই নিজে আমাৰ ল'ৰা ছোৱালী তেনেকুৱা ধ্বংস হৈ যোৱা দেখিছোঁ মই বহুতক বচাওঁ বহুতক চেষ্টা কৰোঁ বহুবা সফল হওঁ বহুবা বিফল হওঁ কিছুমান কি হয় দুবছৰ পাছ হৈ যোৱাৰ পিছত ফিল কৰে যে মই এইটো ভুল গ'লোঁ তাৰপিছত গ্ৰেজুৱেশ্যনটো এৰে বেলেগ কাম কৰিব মানে বেলেগ কোৰ্চ বা বেলেগ চাকৰি বা বেলেগ কাম কৰিবলৈ যায় তো সেই দুবছৰ অমূল্য মানে যিটো সময় জীৱনৰ সেইটো নষ্ট কৰিলে তেওঁ তেনেকুৱা যাতে নহয় ঠিক আছে অ'কে বাই বাই